বৰখাস্তিক গ্ৰেপ্তাৰ কৰি থকাটো এটা সিম্বল এটা প্ৰতীক এটো হল আমাৰ দেশৰ জনতাৰ বাক স্বাধীনতা হৰণ কৰাৰ প্ৰতীক তাইদৰে ছোৱালী এজনী কবিতা লিখা অপৰাধত জেলত ভৰাই থৈ দিছে আৰু অন্য কিছুমান মানুহে কত কি কৰি ফুৰিছে সংবিধানৰ বিৰুদ্ধে গতিকে বৰখাস্তিৰ ক্ষেত্ৰতো তেখেতে এটা ষ্টেণ্ড ল'ব লাগে যে অনতিবিলম্বে বৰখাস্তিক মুক্ত কৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে কাৰামুক্ত কৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে গণতন্ত্ৰৰ ঠাইত এটা চৈৰতন্ত্ৰ চলিছে তাই যদি কাইলৈ সাংঘাতিক এটা সিদ্ধান্ত ল'লে কি কৰিব মই অনতিবিলম্বে বৰখাস্তিক জেলৰ পৰা মুক্ত কৰি দিবৰ কাৰণে কাৰামুক্ত কৰিবৰ কাৰণে অসম চৰকাৰৰ ওচৰত দাবী জনাইছোঁ অসম পুলিচে জৰুৰীভাৱে ব্যৱস্থা গ্ৰহণ কৰি আৰু বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰী তেওঁতো সদায় এনেকুৱা ধৰণৰ ভাৱ এটা দিয়ে ন কিবা এটা হ'লে তেওঁ দানবীৰৰ নিচিনাকৈ তেওঁ ৰক্ষাকৰ্তাৰ নিচিনাকৈ ভাৱ এটা দিয়ে নহয় গতিকে বৰখাস্তিৰ ক্ষেত্ৰতো তেখেতে এটা ষ্টেণ্ড ল'ব লাগে এইটো মোৰ আহ্বান যে অনতিবিলম্বে বৰখাস্তিক মুক্ত কৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে কাৰামুক্ত কৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে তেওঁক পৰীক্ষা দিয়াৰ ব্যৱস্থা কৰিব লাগে প্ৰথম অৱস্থাত ময়ো এডভোকেটৰ লগত কথা পাতিছিলোঁ তাৰ পৰৱৰ্তী সময়ত অৱশ্যে কথাটো মোৰ থাকি গ'ল এডভোকেটৰ লগত কথা বাৰ্তা পাতি ময়ো কামখিনি আগবঢ়াইছিলোঁ কিন্তু তাৰ পৰৱৰ্তী সময়ত অৱশ্যে মোৰো থাকি গ'ল কথাটো সেইকাৰণে এই মুহূৰ্তত বৰখাস্তিক মই মুক্ত কৰি দিবৰ কাৰণে আহ্বান জনাইছোঁ বৰখাস্তিক গ্ৰেপ্তাৰ কৰি থকাটো এটা চিম্বল এটা প্ৰতীক এইটো হ'ল আমাৰ দেশৰ জনতাৰ বাক স্বাধীনতা হৰণ কৰাৰ প্ৰতীক আমাৰ দেশৰ জনতাই মুক্তভাৱে নিজৰ মত প্ৰকাশ কৰিব নোৱাৰাৰ প্ৰতীক বৰখাস্তিৰ ওপৰত যি আক্ৰমণ নমাই অনা হৈছে যেনেকৈ কাৰাৰুদ্ধ কৰি ৰখা হৈছে এইটোৱে আমাৰ বিজেপি চৰকাৰখনৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ অগণতান্ত্ৰিকতা আৰু চৈৰতন্ত্ৰকে প্ৰমাণিত কৰিছে গতিকে বৰখাস্তিক অনতিবিলম্বে কাৰামুক্ত কৰি দিবৰ কাৰণে দাবী জনাইছোঁ আৰু বৰখাস্তিক মুক্ত কৰি পৰীক্ষা দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰাবৰ কাৰণে আহ্বান জনাইছোঁ খুব দুৰ্ভাগ্যজনক মই তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ তাইৰ এজনী ছোৱালী তিয় কৰবোধ কৰোঁ তাইক এটা কবিতা লেখাৰ কাৰণে এইখন দেশত আমি এইকাৰণে কৈছোঁ যে ফেচিজিম হৈছে ইয়াত ফেচিবাদ তাইদৰে ছোৱালী এজনী কবিতা লিখা অপৰাধত জেলত ভৰাই থৈ দিছে আৰু অন্য কিছুমান মানুহে কত কি কৰি ফুৰিছে সংবিধানৰ বিৰুদ্ধে সমাজত বাতাৱৰণ ব্যাঘাত জন্মাবৰ কাৰণে কত মানুহে কত কাম কৰি আছে কিন্তু সেইবিলাকতো একো হোৱা নাই সেয়া নাই কবিয়ে লিখিছে আৰু তেনেকুৱা কবি কাৰ্টুন অঁকাৰ কাৰণেও জেলত ভৰাইছে এৰেষ্ট কৰিছে কোনোবাই পোষ্ট এটা দিছে কাৰোবাক সমৰ্থন কৰি সেইকাৰণে আমি কৈছোঁ যে ইয়াত গণতন্ত্ৰ নাই গণতন্ত্ৰৰ ঠাইত এটা চৈৰতন্ত্ৰ চলিছে গতিকে ইয়াত এই ছোৱালীজনীক পৰীক্ষা দিব লাগে তাই মই যিমান দূৰ জানো তাই খুব পঢ়া শুনাত ভাল ছোৱালী দেৱীচৰণ বৰুৱা কলেজত পঢ়ে নেকি তাই তাই ডি চি বি দেৱীচৰণ বৰুৱা কলেজ গতিকে তাই পৰীক্ষা হ'ব 18 তাৰিখ মানে গতিকে এই মুহূৰ্তত জেলত থাকি তাই কেনেকুৱা এটা মানসিক অৱস্থা হ'ব আমি চাৰিওফালে দেখিছোঁ যে মানুহে এটা খুব ডাঙৰ ডাঙৰ সিদ্ধান্ত লৈ পেলাইছে জীৱনৰ বেলিকে এনেকুৱা পৰিস্থিতিত তাই যদি কাইলৈ সাংঘাতিক এটা সিদ্ধান্ত ল'লে কি কৰিব সেইকাৰণে মই ইয়াৰ দ্বাৰা আজিকালি মুখ্যমন্ত্ৰী খুব সক্ৰিয় নহয় ঠায়ে ঠায়ে ক'ৰবাত তেওঁ নিৰ্দেশ দিয়ে উলিয়াই দিয়ে ক'ৰবাত তেওঁ নিৰ্দেশ দিয়ে সোমোৱাই থয় সেইকাৰণে মই তেওঁক ইয়াৰ পৰা আহ্বান জনাইছোঁ যাতে গণতন্ত্ৰৰ প্ৰতি ন্যূনতম যদি কিবা এটা আছেও তেতিয়াহ'লে তাইক সোনকালে মুক্তি দিব লাগে